মোর কবিতা, কারণ মই মানুহ। এই কবিতাটি মই 2001 চনত লিখিছিলোঁ। আজি সেই কবিতাটোকে মই পাঠ কৰিবলৈ ওলাইছোঁ। কাৰণ মই মানুহ। মানুহ এই শব্দটোৱে কেতিয়াবা মোক বিব্ৰত কৰি তোলে, কেতিয়াবা বিস্ময়, ক্ষোভ, হতাশা আৰু কেতিয়াবা হতবাক। আকালৰ ফাঁচী কাঠৰ মাজতো, ফাঁচী বজাৰত দেখো কমনীয় যুৱতী, মেদবহুল প্ৰহুৰা ৰমণী, উদং উদৰৰ মাংসপেশী, মসৃণ উৰুৰ লয়লাস। কতনো দুৰ্যোধনৰ উৰুভংগৰ দৃশ্য চাম, চেহ ৰোমান্টিচিজিমৰ পৰা একেবাৰে কুৰুক্ষেত্ৰই জিম। যুদ্ধ মই ভাল নেপাওঁ, কিন্তু নিজৰ মাজতে সদায় এখন যুদ্ধ কৰোঁ, এখন অমীমাংসিত যুদ্ধ। কাৰণ মানুহ শব্দটোৱেই অমীমাংসিত। নেহেৰু পাৰ্ক, প্ৰেমৰ সংজ্ঞা বিচাৰি তাত বহুতেই বিচাৰে এন্ধাৰ। এন্ধাৰৰ মাজত বেছি সময়লৈ মানুহ হৈ থকাটো বৰ টান কাম। কামৰ অন্তত নিশালৈ যেতিয়া ঘূৰি আহে ঘৰলৈ, আপুনি জানেনে দীঘলী পুখুৰীৰ কোনো এন্ধাৰ অংশত আপোনাৰ বাবে ৰৈ থাকিব পাৰে কেইটামান উদণ্ড অসমীয়া ভৱিষ্যত। আপুনি 1947ৰ মানুহ, তেওঁলোক AK-47 যুগৰ মানুহ। আপুনি স্বাধীনতা যুদ্ধৰ কথা কয়, তেওঁলোকে পৰাধীনতাৰ কথা নকৈ পৰৰ ধনৰ কথা কয়। তাৰ মাজতো কেতিয়াবা মানুহ শব্দটো জীয়াই থাকে। এনকাউণ্টাৰত মৰা কোনো কোমলীয়া দেশপ্ৰেমক জাতিদ্ৰোহী বোলাবলৈ যেতিয়া শাসন যন্ত্ৰই প্ৰেছক মাতি আনে, তেতিয়াই মানুহ শব্দটোৱে মোক বিব্ৰত কৰে। আকালৰ শিঙৰি ঘৰত উঠি এতিয়াও বহুজনে মানুহ শব্দটোক দৃঢ়তাৰে পালন কৰে। কোলা টকাৰ বগা বিচনাত শুই শুই এতিয়াও বহুজন নাঙত হৈ বাথটাবত দেশপ্ৰেমক লৈ লীলা কৰে। চিটি বাছত যেতিয়া আপুনি উঠি যায়, আপুনি সমান অধিকাৰৰ কথা কয়, নাৰী পুৰুষ সমান। আপোনাৰ শ্ৰেণীহীন সমাজতন্ত্ৰ চিটিবাছত। নিশা ভাত খাই আপুনি যেতিয়া বিচনাত উঠে, তেতিয়া আপোনাৰ পৰিবাৰে ভাত নোখোৱাকৈ বাচন ধুই থাকে, তেতিয়া আপোনাৰ এই সমাজতন্ত্ৰ এটা নিৰ্জীৱ যন্ত্ৰ, অচল। পাণ বজাৰ 7 বজাত বন্ধ, কিতাপবোৰ শুই থাকে শিল্পত, বুদ্ধিজীৱীৰ অভাৱ হেনো। গধুৰ কিতাপৰ পাত লুটিয়াবলৈ গুৱাহাটীত আছে কিমানজন নাগৰিক। লানি নিচিগা ৰঙীন বটলৰ দোকানবোৰ খোলা থাকে, নিশা হলে বটলবোৰ খোল খায় আৰু গুৱাহাটীখন কঁপে। নৱকান্ত বৰুৱাই কবিতা লিখিব পৰা নাই, নীলমণি ফুকনে ৰচিব পৰা নাই কোনো কবিতা, নীলপৱনৰ সাঁচতীয়া ছবিবোৰত উই, শোভা ব্ৰহ্মৰ তুলিকাত ৰঙৰ কৰাল, ভূপেন হাজৰিকাৰ কণ্ঠত দুৰ্বলতা, এওঁলোক হতবাক, দুঃখিত, মৌন
তুলিকা কণ্ঠকলম। ইয়ার পাছত কি সত্রিয়ার রাষ্ট্রীয় মর্যাদাই শেষ পরিণতি নাকি, নবনবোন্মেষ কেতিয়া? মই কি কবি, মধুর শব্দেরে আপনালোকক মোহাচ্ছন্ন করে রাখিম? মোর তেনে কোনো বিলাসী ইচ্ছা নাই। মই কোনো ট্রাকর কাষত থিয় হয়ে পয়সা নুখোঁজো বা কাঢ়ি নলং, ডকাইতি নকরো, ঘরত কোনো বিলাসী হোটেলত মদর বটল নুখোলো, ঘামমোচা রুমাল আর কলমটোর বাহিরে নেথাকে মোর পকেটত কোনো আগ্নেয় অস্ত্র। মই মার্ক্সর কথা নকও, লেনিন মোর পরা বহু দূরত। মই কাকো বোবা নকরো, অন্ধ নকরো, জাতির দ্রোহীক জামিনত নলং, ভিটামিন খুয়াই শিশুক মরা মহাত্মা সকলের মুখ নেচাও, কারণ মানুষ শব্দ হয় মুখ বারে বারে বিপ্রত করে। মানুষ বিচারোতে মুখ মানুষ শব্দই আঘাত করে, পদাঘাত করে, অভিসন্ধি করে, চক্রান্ত করে, তেজে তুমুরুলি করে। তথাপি বিচারু মানুষ, কারণ মই মানুষ।